Jharkhandৰ ৰাজনৈতিক লৈ মন্ত্ৰী পিজুষ হাজৰিকাৰ প্ৰতিক্ৰিয়া Jharkhandৰ চৰকাৰক দুৰ্নীতিগ্ৰস্ত চৰকাৰ আখ্যা Jharkhandৰ কোনো বিধায়কে চৰকাৰ সলনিৰ চেষ্টা কৰিব পাৰে আমি এইবোৰত জড়িত নহয় মই কুমাৰ জয়মঙ্গলক 15 বছৰ ধৰি চিনি পাওঁ তেওঁ সিদিনা মুখ্যমন্ত্ৰীৰ সাক্ষাতৰ কথা কোৱা নাছিল মোক লগাবলৈ মুখ্যমন্ত্ৰীয়ে বেলেগ বিধায়কৰ সহায় লোৱাটো প্ৰয়োজন নাই মুখ্যমন্ত্ৰীয়ে নিজেই লোভ দিব পাৰিলে হেতেন জয়মঙ্গলক দিল্লীত 7 দিন পূৰ্বে মুখ্যমন্ত্ৰীয়ে লগ পাইছিল এটো মিছা আৰু মনে ধৰা অভিযোগ মই কোনো টুইট ডিলিট কৰা নাই জয়মঙ্গলৰ অভিযোগ অস্বীকাৰ পিজুষ হাজৰিকাৰ জয়মঙ্গলে মানসিক ভাৰসাম্য হেৰুৱা বুলি মন্তব্য পিজুষৰ শুনাম পিজুষৰ মন্তব্য সরকারখন এখন অতি করাপ সরকার তার কোনো বিধায়কে সরকারখন চেঞ্জ করব বিচাৰে আমি তো না জানো আমি তার লগত জড়িতও নহয় মই এটো কৈছো মই দুজন বিধায়কে মুখ্যমন্ত্রী ডাঙৰিয়াৰ নাম লৈ এখন এফআইআৰ দিছিলে কৈছিলে যে যিকেইজন ব্যক্তি কৰায়ত্ত হৈছে যিকেইজন বিধায়ক কৰায়ত্ত হৈছে বেংগলত তেওঁলোকে এই বিধায়কজনক মাতিছিলে আর মুখ্যমন্ত্রী ডাঙৰিয়াক লগ ধৰাই দিম বুলি কৈছিলে এফআইআৰ দিয়াৰ সময়ত এই বিধায়কজনে জয় কুমার মঙ্গল বুলি বিধায়কজনে অনুপ সিং উরফে মই 15 বছৰ চিনি পাওঁ মই আগতে যেতিয়া কংগ্ৰেছত আছিলোঁ তেওঁ আছিলে গতিকে তেওঁ যদি সেইদিনা কোৱা নাছিলে যে ময়ো লগ পাইছিলোঁ কৈছিল নেকি কৈছে যে মোক লোভ দিছে অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰক লগ কৰাই দিব আৰু মোক টকা পইচা দিব আৰু অসমলৈকে লৈ যাব এই কথাটো পৰহিদিনা তেওঁ কৈছিল নেকি আজিহে কৈছে আজি বোলে কৈছে বোলে মইতো পাব্লিক ডমেইনত লগ পাইছোঁ পৰহিদিনা কৈছিল নেকি আৰু মোৰ প্ৰশ্নটো এইটো যদি মুখ্যমন্ত্ৰী ডাঙৰীয়াই বেলেগ কোনোবা বিধায়কক লগাব লাগিলে তেওঁক লোভ দিবলৈ তেওঁ নিজেও দিব পাৰিলে হয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই নিজেও দিব পাৰিলে হয় গতিকে এইটো বেবুনিয়াদ মিছা কথা মনে সজা দুষ্ট মানুহৰ কাম এইটো